গুৱাহাটীৰ পিছত ৰাজ্যৰ বিভিন্ন জিলাত বৃদ্ধি পাইছে কৰোনাৰ গণ সংক্ৰমণ। মহানগৰীৰ হটস্পট কালাপাহাৰত এটা দিনতে 23 জন লোক আক্ৰান্ত হ'ল কৰোনাত। নলবাৰীত 24 ঘণ্টাত 10 জন চিকিৎসকসহ 42 জন আক্ৰান্ত। ৰাজ্যৰ অসাৱধানতাৰ বাবেই কভিডৰ এই মহা সংক্ৰমণ ঘটিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত। সামাজিক সংক্ৰমণৰ কেইটামান ভয়ংকৰ খবৰ। অকণমান অসাৱধানতাৰ বাবেই কভিডৰ হৈছে মহা সংক্ৰমণ। মহানগৰত কৰোনাৰ নতুন হটস্পট হৈ পৰিছে কালাপাহাৰৰ নামঘৰ পথ। বিগত 4-5 দিনত অঞ্চলটোৰ 52 জন ব্যক্তি আক্ৰান্ত হৈছে কভিড-19ত। প্ৰতিদিনেই অঞ্চলটোত ধৰা পৰিছে কভিড-19 আক্ৰান্ত ব্যক্তি। প্ৰথমে এটা দিনতে অঞ্চলটোৰ 23 জনকৈ ব্যক্তিৰ দেহত পোৱা গৈছিল কভিড-19ৰ অৱস্থিতি, আৰু ইয়াৰ পাছতে দ্ৰুতগতিত সংক্ৰমিত হ'ল অঞ্চলটোৰ ইজনৰ পৰা সিজনৰ দেহলৈ। কিন্তু ইয়াৰ পাছতো চৰকাৰৰ কোনো নীতি নিৰ্দেশনা মানি নচলে অঞ্চলটোৰ বাসিন্দাই। কণ্টেইনমেণ্ট জ'নত খোলা আছে দোকান, নিউজ লাইভৰ কেমেৰা দেখি খৰধৰকৈ বন্ধ কৰিলে দোকান। কভিডৰ আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাব ধৰিছে সেই সময়ত, কিন্তু এনেদৰেই একাংশ লোকে নিয়ম নামানি তেওঁলোকে দোকান খোলা ৰাখিছে কণ্টেইনমেণ্ট জ'নত, আৰু সেই দোকানৰ পৰাই বিভিন্নজনে আহি সামগ্ৰী ক্ৰয় কৰিছে। আমাৰ কেমেৰাত সেই দৃশ্য ধৰা পৰিছে। আনকি প্ৰশাসনে চিল কৰা বাসগৃহৰ পৰাও ওলাই আহি মুকলিকৈ ঘূৰি ফুৰিছে গৃহস্থ। এটা দোকান কিয় খোলা ৰাখিছে? দোকান চাফা কৰি আছো, কাম কৰি আছো, কাঠমিস্ত্ৰী কাম কৰি আছে। কণ্টেইনমেণ্ট জ'নত নাই নেকি? আমি ইয়াত নাথাকোতো। 24 আৰু 46, আৰু তোমাৰ এইফালে 2 জন, 48, আৰু 48 প্লাছ এইফালে 4 জন, 52 এই অঞ্চলত কেনেকুৱা দুখী। আমি নিজে চাব লাগে, সেই বস্তুটো কোনে মানি নলয়, সেইটো জবৰদস্তি কৰে দোকান পোহৰ খোলা আছে, নিজৰ এৰিয়াত এইটো বন্ধ কৰিব লাগে। নিজে যে ওলাই কোনো কোৱা মানুহ নাই, কিবা কিবা ক'লে আমিয়ে কওঁ, ক'লে বেলেগে নকয়, এজন দুজন মিলি পেলাই কৈ লাভ নাইতো, এজনে কৈ পেলাই কি হ'ব, নিজে বেয়া হ'ব লাগে। ওলোৱা সোমোৱাটো কণ্টিনিউ আড্ডা হৈ গৈছে, মানে সিহঁতৰ বেমাৰ হোৱা নাই, সিহঁতে বেমাৰ খুচিতে নিজে বাছি লৈ আহিছে। তেজপুৰৰ চৌক বজাৰত কভিড পজিটিভ এজন চাহ বিক্ৰেতাক লৈ লাগিছে হাহাকাৰ, কাৰণ অতি ব্যস্ততাপূৰ্ণ বজাৰখনৰ বিভিন্ন দোকান পোহাৰত চাহ বিক্ৰী কৰি আহিছিল কৃষ্ণ ঘোষ নামৰ পজিটিভ ব্যক্তিজনে। বজাৰখনৰ আৰু 3গৰাকী ব্যৱসায়ী দীপু লহকৰ, বুবু লহকৰ আৰু সুমন দত্ত ইতিমধ্যে কৰোনাত আক্ৰান্ত হৈছে। ইয়াৰ পাছতে কৃষ্ণ ঘোষ কভিড পজিটিভ হোৱাৰ পাছত আতংক বৃদ্ধি পাইছে চৌক বজাৰত, যাৰ বাবে স্বতঃস্ফূৰ্তভাৱে বন্ধ হৈ পৰিল তেজপুৰৰ চক বজাৰ। পাইছোঁ আমি হৈছে বুলি কিনে টেষ্ট কৰিব লৈ গৈছে, চাহ বিক্ৰী কৰা টেষ্ট কৰিব লৈ গৈছে। পিছত আমি শুনা পাইছোঁ তেওঁ পজিটিভ ওলাইছে বুলি কিনে, সেইটো কাৰণে কালি চেনিটাইজাৰ কৰা হ'ল, আজিও কৰা হ'ব চেনিটাইজাৰ, হয় আজি কৰিব, সেইটো কাৰণে মানে আমি দোকানখিনি খোলা নাই। বিগত 24 ঘণ্টাত নলবাৰীত 42 জন ব্যক্তিৰ দেহত পোৱা গৈছে কভিড-19, ইয়াৰে 3জন নলবাৰী অসামৰিক চিকিৎসালয়ৰ চিকিৎসক। তেওঁলোক হ'ল নলবাৰী শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়ৰ অধীক্ষক ডাক্তৰ ৰমেশ চন্দ্ৰ ভট্টাচাৰ্য, ডাক্তৰ ৰাতুল ভট্টাচাৰ্য আৰু ডাক্তৰ ৰমেশ গোস্বামী। ইপিনে 20জন নলবাৰী অগ্নি আৰু আপাতকালীন বিভাগৰ কৰ্মচাৰীৰ দেহতো পোৱা গৈছে কভিড-19। এতিয়ালৈ নলবাৰীৰ 10জনকৈ চিকিৎসক আক্ৰান্ত হৈছে কভিড-19ত। নলবাৰীত প্ৰথমগৰাকী কভিড ৰোগীৰ মৃত্যু হৈছে। বুধবাৰে শ্বাস প্ৰশ্বাসৰ সমস্যা হোৱাত নলবাৰীৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল পখুৰাৰ জাহবেৰা বিবি নামৰ মহিলাগৰাকীক। বুধবাৰে আবেলি মৃত্যুক খাবতেই মহিলাগৰাকীয়ে যি কভিড-19ৰ হটস্পটত পৰিণত হৈছে নলবাৰী, আৰু দিনক দিনে আচলতে ইয়াৰ যি কি কভিড-19ৰ পজিটিভৰ সংখ্যা বৃদ্ধি হ'বলৈ ধৰিছে। ইতিমধ্যে 361ৰ যি সীমা, সেই সীমা ইতিমধ্যে অতিক্ৰম কৰিছে। বিশ্বনাথৰ চতিয়াৰ 2জনকৈ কভিড যোদ্ধা আক্ৰান্ত হৈছে কৰোনাত। চতিয়া 12 ভূঞা গাঁৱৰ MPW ঠিকাভিত্তিক কৰ্মৰত বসন্ত হাজৰিকা আৰু চতিয়া বৰুৱা চুকৰ স্বাস্থ্যকৰ্মী পৰীক্ষিত বৰুৱাৰ দেহত পোৱা গৈছে কভিড-19ৰ অৱস্থিতি। আক্ৰান্ত বসন্ত হাজৰিকা তেজপুৰ বিশ্ববিদ্যালয়ৰ স্ক্ৰিনিং চেণ্টাৰত কৰ্মৰত আছিল। আনহাতে স্বাস্থ্যকৰ্মী পৰীক্ষিত বৰুৱা তেজপুৰ মেডিকেল কলেজ হাস্পতালত কৰ্তব্যত নিয়োজিত হৈ আছিল। মঙলবাৰলৈকে তেওঁ চতিয়াত বজাৰ সমাৰ কৰাৰ লগতে বিভিন্ন ব্যক্তিৰ সংস্পৰ্শলৈ আহিছিল। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।